Activity 8. Work in pairs. Dujone kora. Come, tell your friend what you do in summer and in winter. Hitkalot aru grishmokalot ki kora bondhuk tumar bondhuk koba. Dujone mili phele ijone hijonok ei kam bilagor bikhoye koba alochona koriba. 9. Read what is written in the clouds. A meghor tukor bilagot ki likha ase porha. These are a few things that remind us of winter. Ebilage amar hitkalor kotha monot pelai diye. Now write answers to the questions with the help of this. Ebilakor khoyot etia tolor prashno bilakor uttor likha. One is done for you, eta tomar karone kori di ase aru moyo uttor bilak likhi disu tumaloke bohit likhi loba. এই প্রথমতে মেঘৰ টুকুৰাবিলাক এইবিলাক পঢ়াচোন. সুইটাৰ্ছ ফৰ এ পিকনিক নিয়াৰ দ্য ফায়াৰ হট মিল্ক. সুইটাৰ্ছ মানে সুৱেটাৰ, ফৰ এ পিকনিক বনভোজৰ কাৰণে, নিয়াৰ দ্য ফায়াৰ জুইৰ কাষত, হট মিল্ক গৰম গাখীৰ. এতিয়া প্ৰশ্নবিলাকৰ উত্তৰ চাবা. এ হোৱাট ডু ইউ ৱেয়াৰ, তুমি কি পিন্ধা. এটা আনচাৰটো দিছে উই ৱেয়াৰ সুইটাৰ্ছ, মানে শীতকালত আমি সুইটাৰ্ছ সুৱেটাৰ পিন্ধো. বি হোৱাট ডু চিলড্ৰেন ড্ৰিংক, ল'ৰা ছোৱালীয়ে কি খায়. এতিয়া উত্তৰটো দি আছে চিলড্ৰেন ড্ৰিংক হট মিল্ক. চি হোৱাট ডু ইউ ডু ইন উইণ্টাৰ, আমি শীতকালত কি কৰোঁ. উই গো ফৰ এ পিকনিক ইন উইণ্টাৰ, আমি শীতকালত বনভোজৰ কাৰণে যাওঁ. ডি হোৱাট ডু উই চিট, আমি ক'ত বহো. উই চিট নিয়াৰ দ্য ফায়াৰ, আমি জুইৰ কাষত বহো. গতিকে উত্তৰবিলাক তোমালোকে লিখিবা. নাও এক্টিভিটি 10. ইট ইজ এ হট ডে, গৰমৰ দিন. মীনা ইজ টকিং এবাউট হোৱাট চি লাইক্স টু ডু অন এ হট ডে, গৰমৰ দিনত মীনাই কি ভাল পায় সেই বিষয়ে আলোচনা কৰি আছে. লুক এট দ্য পিকচাৰ্ছ, ছবিবিলাক চোৱা. এণ্ড ৰাইট ইন দ্য বাবলছ হোৱাট মীনা ডাজ, আৰু এই বুৰবুৰণিবিলাকত মীনাই কি কৰে সেইটো লিখা. এতে প্ৰথমটো দি আছে চুইমিঙৰ ছবি. আই গো ফৰ এ চুইম, আৰু এইটো ফেনৰ তলত বহি আছে. গতিকে এইটো ইংৰাজীত লিখিলে কি হ'ব, আই চিট আণ্ডাৰ এ ফেন. ইয়াত আইচক্ৰীম খাই আছে, গতিকে আই ইট আইচক্ৰীম. এনেকে তোমালোকে বহিটো লিখি ল'বা. নাও এক্টিভিটি 11. ডিড ইউ নো দেৰ ইজ ওৱান মোৰ ছিজন কল্ড অটম. অটম বা শৰৎকাল বুলি আৰু এটা ছিজন বা ঋতু আছে, তোমালোকে জানানে. মেচ দ্য পিকচাৰ্ছ উইথ দ্য ছিজনছ, ঋতু অনুসৰে ছবিবিলাক মিলোৱা. ওৱান ইজ ডান ফৰ ইউ, এটা তোমাৰ বাবে কৰি দি আছে. বছৰত ঋতু ছয়টা, তাত এক বছৰত কেইমাহ, বাৰ মাহ, দুই মাহত এটা ছিজন বা ঋতু হয়, গতিকে ছয়টা ঋতু আছে. ছয়টা ঋতু তোমালোকে কি কি জানানে. ইয়াত চাৰিটা ঋতুৰ কথা কৈছে, স্প্ৰিং, চামাৰ, আটম এণ্ড উইণ্টাৰ, আৰু এটা আছে কি, ৰেইনি ছিজন আৰু ডিউই ছিজন. এই দুটাও ঋতু, এই দুটাৰ কথা কোৱা নাই. এতিয়া তোমালোকে এই ছবিবিলাকৰ লগত এই ঋতুবিলাক মিলোৱা. উই ৱেৰ ছুৱেটাৰ্ছ, আমি ছুৱেটাৰ পিন্ধো কোন ছিজনত, উইণ্টাৰ. উই ভিজিট ৰাইপ পেডি ফিল্ড, আমি পকা ধাননি পথাৰলৈ যাওঁ কোন ছিজনত, আটম. উই ইট আইচক্ৰীম, আমি আইচক্ৰীম কোনটো ছিজনত খাওঁ, চামাৰ. উই ৱাচ বিহু ডেন্স, আমি বিহু নৃত্য চাওঁ কোনটো ছিজনত, স্প্ৰিং অৰ্থাৎ বসন্তকালত. তোমালোকে এইকেইটা মিলাবা.